হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, সুস্থ আছে। মোৰো ভাল। মোৰ চেনেলৰ নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, হয়নে? হয়নে? কৈ দিয়া লাষ্ট টাইম ঘৰত পূৰা বনাই থাকি, এতিয়া আমাৰ আগত লাষ্ট টাইম, তো ছাবস্ক্ৰাইব কৰি দিবা আৰু। আৰু আজি আলহী আহিব ঘৰলৈ, এইকেইদিনটোতো আলহী ঘৰত, আগৰ ভিডিঅ'টো দেখিছেই, বহুদিন ভিডিঅ' চিডিঅ' বনাই নাই। আজি ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কি কিনো মানে যোগাৰ কৰিছোঁ আলহীৰ কাৰণে, সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই যাব আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিব, কেনেকুৱা লাগিল। আৰু আলহী আহিব জেঠাইহঁত, সিহঁতক আজি ভাতৰ অৰ্ডাৰ দিছোঁ, আমাৰ ঘৰত মাহীও আছে, সেয়াই আৰু চাই দিব। হাতে কামে লাগি আছোঁ। এইফালে আমি চিকেন কাটি আছে, মই কাটি আছোঁ পিঁয়াজ, আৰু এই টিকলিজনীয়ে চাওক মটৰ চিকনাই আছে ইটি যাই। এইফালে মাহীয়ে নহৰু আদা কাটি আছে, আৰু এয়া আছে মাহী, অকণমান দেখুৱাই দিছোঁ আপোনালোককো চবেই কাম কৰি। এইফালে কোফটাৰ কাৰণে ৰেডি কৰি থৈছে, আৰু এয়া বনাব কুৰ্মা, আৰু এইফালে লোকেল চিকেন, এইবোৰ চালাডৰ বস্তু, আৰু মই পিঁয়াজ কাটি থৈছোঁ এইফালে। এতিয়া আমি বনাই আছে কুৰ্মা, আৰু আপোনালোকক ইমান দেখুৱাই থকা নাই যিহেতু মই ৰেচিপি শ্বেয়াৰ কৰা নাই, এনেই অলপ অলপহে দেখুৱাই দিছোঁ সেইকাৰণে। আৰু এতিয়া তাত মাংসখিনি দি ল'ব, আদা নহৰু পেষ্টটো ওপৰতে দিয়া আছিলে, এতিয়া এইখিনি ভালকৈ লৰাই পিনি চিটি দুটামান মৰাই দিব আৰু। এতিয়া দুপৰীয়া ভাতকেইটা আমি খাই লওঁ, যিহেতু আলহীক ৰাতি খোৱা হ'ব সেইকাৰণে এতিয়া আমি খাই লৈছোঁ বনোৱা সিজোৱাৰ মাজতে। এইফালে বুট দাইল লৈছোঁ, লগতে চব্জি আৰু হাঁহৰ মাংস, তাৰপৰা চাটনি, আৰু এইফালে আমিয়ে খাই আছে। এতিয়া ভাত পানী খাই উঠিলোঁ, এতিয়া মাহীয়ে বনাব লৈছে চিকেনখিনি, ডাঙৰ ডাঙৰকৈ পিঁয়াজ দুটামান কাটি লৈছে, লগতে এটা বা দুটা পেষ্ট কৰি দিছে, এতিয়া আদা নহৰু পেষ্ট দি লৈছে। মাহীয়ে চিকেনখিনি বনাব আৰু ঠিক আছে, তেতিয়াহ'লে চাই যাব আৰু। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই, এতিয়া কওঁতেই কৰি লওক, আৰু লাইক এটা কৰি দিয়ক। এইফালে মাছ ফ্ৰাই কৰিবৰ কাৰণে মাছখিনি অকণমান সময় হালধি মছলাখিনি মেৰিনেট কৰি ঢাকি পিনি থৈ দিম, আৰু এইফালে চিকেনখিনি হৈ আছে। এতিয়া আপোনালোকক বস্তু এটা দেখুৱাম দেই, আমাৰ এই ডিজাই কি লগাইছে চাব, এয়া জেতুকা লগাইছে। মাকক লগোৱা দেখি তাইৰো লগোৱাৰ চখ, সেইকাৰণে জেতুকা লগাই লৈছে, আৰু গধূলিকৈ বোলে মই মেহেন্দিয়াকে দিব লাগিব, তাই বিয়াহে লাগিছে যেনিবা, হাঁহি তাই। এইফালে আমি এতিয়া বনাইছে মাছ সৰিয়হ দি, এইখিনি ধুনীয়াকৈ মজাই লোৱা হৈ গ'ল চাগে, সেইকাৰণে এতিয়া ইয়াত মাছ দি দিছে। ভিডিঅ'টো কৰিবলৈ নহ'লেই প্ৰথমৰ পৰা বাৰু, বাৰু যি কি নহওক, এতিয়া মটৰ দি দিছে, গ্ৰীণ মটৰ, ইটছ মাই ফেভৰেট, তাৰপৰা ভাৰ ভাৰকৈ ধনিয়া ধনিয়া দি দিছে। এইফালে মাংস কাৰী ৰেডি হৈ গ'ল, এতিয়া ধুনীয়াকৈ অজৰাই দিছে বেলেগ এটাত, এয়া সৰিয়হ দি মাছ, এয়াও ৰেডি হৈ গ'ল। এইখিনি হৈছে কুৰ্মা, এইখিনি লোকেল চিকেনখিনি, গোটেইবোৰ বস্তু বনোৱাটো হৈ গ'ল, এতিয়া সেইকাৰণে আপোনালোকক একঝলক একঝলক দেখুৱাই দিলোঁ। ইয়াত জেতুকা লগাই ল'লে আৰু এতিয়া ইখন হাতত মেহেন্দি আঁকি দিব লাগে, সেইকাৰণে আঁকিলোঁ। এইফালে আপোনালোকক এতিয়া এটা বস্তু দেখুৱাম, কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব। বহুত কষ্ট কৰি বনোৱা নিচিনা হৈছে, এইটো এটা ঘৰ হয় যিটো কেকাই বনাইছে, মই বনোৱা নাই, মই এনেই অলপ চলপ হেল্পহে কৰিছোঁ আৰু। কেনেকুৱা হৈছে ক'ব, আৰু বনাই থকাৰ ভিডিঅ' দিয়া নহ'লে, কৰিম বুলি ভাবিছিলোঁ কিন্তু নিমিলিলেগৈ। এয়া মেহেন্দি আঁকি কমপ্লিট হৈ গ'ল, কেনেকুৱা লাগিছে ক'বচোন। আৰু এতিয়া আলহী আহিলে, পাপৰ ভাজি আছে মাহীয়ে, এইফালে কোফটা,
মেহেন্দি আঁকি থাকোঁতে আলহী আহি পালেহি। ইফালে সব বহি আছে, জেঠাই বৌ আৰু ইয়াৰ ডাঙৰ বৌয়ে পোৱালিটোক ভাত খুৱাই দিছে, তাৰপিছত সিহঁতি খাব। আৰু এয়া ডাইনিং টেবুলত খানা ৰেডি কৰি দিলোঁ। আৰু এইফালে এখন মোৰ প্লেট আলহী যোৱাৰ পিছত লৈছোঁ, চবৰে অলপ অলপ লৈছোঁ, মাছ লোৱা নাই বাৰু, বাকীবিলাকৰ এনেই অলপ অলপ টেষ্ট কৰিলোঁ। মাছটো মৰ্ণিং খাম। আলহী অকণমান কৈছোঁ, আলহী চালহী গ'ল, আলহীক ইমানকৈ দেখুওৱা নহ'লে, ইমান দেখাই নাই থকা এইবোৰ চবেই ভাল নাপায়তো, সেইকাৰণে আকৌ একেবাৰে আপোনালোকক ৰাতিপুৱাকে লগ পাম দেই। এতিয়ালৈ গুড নাইট, গুড নাইট কৈ দে, গুড নাইট, দেখি নাই পোৱা তই ভাবো হ'লা, অঁ কৈ দিয়া গুড নাইট। মাহীহঁত গুচি গ'ল, এতিয়া মনটো অকণমান বেয়া লাগি আছে সিহঁতি গুচি যোৱাৰ কাৰণে। যিমানো হওক আলহী আহি গুচি গ'লে বেয়া লাগে ন মনটো, তো ভিডিঅ' কৰিবলৈ নহ'লে সিহঁতি যোৱা সময়ত পাহৰি থাকিলোঁ মই ভিডিঅ' কৰিবলৈ কাৰণে। তাৰপিছত সিহঁতি যোৱাৰ পিছত মই শুই দিলোঁ আৰু এতিয়া উঠিছোঁ। বৰষুণ দি আছে বহুত আমাৰ ফালে, ক'ত ক'ত বৰষুণ দি আছে জনাবচোন। আৰু এতিয়া কিবা এটা বহুত খাবলৈ মন গ'ল, সেইকাৰণে কিনো খাম কিনো নাখামকৈ ভাবিলোঁ পাস্তা বনাওঁ। পাস্তা আছিলে, মই পাস্তা বনাই ল'লোঁ খাবলৈ কাৰণে। আৰু ভাবিছোঁ আজি বৰষুণৰ বতৰ আৰু পাস্তাৰ মাজেদি আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় লওঁ। মই লিজা আপোনালোকৰ মাজলৈ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আহিম বুলি আশাৰে আজি এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ঠিক আছে, বাই।